Namaskar, apuni sahay se midday 18 majayanta madhav guswami. Upon nirbasonar babe haju hoise majuli agopo. Majuli sthaniya biyoktik tikot pradhanar dabi bizepir onyatom mitra daltor. Ekhomet aham gona porikhadar durga hisape porisito. 99 number majuli bidhan khaba khomastir upon nirbasonak loi. Stiti sposto kurile aham gona porikhadar majuli jila khomitiye. বিজেপির প্রার্থী নির্বাচন নোহাক লৈ দুধৰ মধুৰ পৰিস্থিতিত পৰা বুলি জনালে মিত্ৰ দল অগপৰ কৰ্মকৰ্তাই প্ৰার্থী নিৰ্বাচনৰ ক্ষেত্ৰত বিসম্বাদৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰিলে বিজেপিৰ মিত্ৰ দল অগপৰ জিলা সভাপতি গৰাকী অতি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে জিলা সভাপতি গৰাকী অগপৰ বিসম্বাদৰ সম্ভাৱনাৰ কথা তেওঁ এটা ইংগিত প্ৰদান কৰিছে আনহাতে অগপৰ লগতে উপনিৰ্বাচনৰ বাবে হাজু হৈছে বিজেপিৰ আন এটা মিত্ৰ দল গণশক্তি কোন হব সর্বানন্দ খনুৱালৰ উত্তৰ খুৰি তাকে লৈ জল্পনা কল্পনা হিসাব নিকাস অব্যাহত আছে কোনে লাভ কৰিব মাজুলীৰ পৰা প্ৰাৰ্থিত্ব যেহেতু 7 মাৰ্চত উপনিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এতিয়া প্ৰাৰ্থিত্বক লৈ যথেষ্ট চৰ্চা অব্যাহত আছে আৰু এই প্ৰাৰ্থীৰ নাম সুৰান্ত কৰিবৰ বাবে দিল্লীত উপস্থিত আছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা প্ৰাৰ্থিত্ব দৌৰত আছে ভুবন গাম আৰু সাংসদ প্ৰদান বৰুৱাৰ ৰাজনৈতিক কেৰিয়াৰৰ স্বাৰ্থত পুনৰ মাজুলীতে প্ৰক্ষেপ কৰা হ'ব পাৰে নেকি প্ৰদান বৰুৱাক তাকে লৈ চৰ্চা বৰ্তমান অব্যাহত আছে জল্পনা কল্পনা অব্যাহত আছে আৰু তেনে সময়তে মাজুলী জিলা অগপয় তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে মাজুলীৰ স্থানীয় লোকক টিকট প্ৰদান কৰিবলৈ দাবী জনায়েছে বিজেপিৰ অন্যতম মিত্ৰ দল অগপয় আনহাতে প্ৰাৰ্থিত্বক লৈ বিসম্বাদৰ সম্ভাৱনীয়তা আৰু ইংগিত প্ৰদান কৰে অগপৰ জিলা সভাপতি গৰাকীয়ে আমাৰ কৰ্মকৰ্তাসকলৰ লগত তেখেতে যেতিয়া আলোচনাত বহিছিল তেতিয়াও আমি এটাই কথা এটাই বিষয়টো আমি উত্থাপন কৰিছিলোঁ যে আপোনালোকে কেন্দ্ৰীয় যাকে নিদিয়ক অতি সোনকালে দিয়ক কাৰণ এনেকৈ চলি থাকিলে আমাৰ কৰ্মীসকলৰ মাজত বিসম্বাদটো বাঢ়িব আৰু সংগঠন কৰাৰ ক্ষেত্ৰতো কিছু অসুবিধাৰ সৃষ্টি হৈছে গতিকে যিমান পাৰে আপোনাৰ সোনকালে কেন্দ্ৰীয় যাকে নিদিয়ক দিয়ক তেনেকৈ আমি কৈছোঁ এই পৰৱৰ্তী সময়ত আমি স্থানীয় প্ৰাৰ্থী এজনক আমি বিচাৰোঁ কাৰণ আজি যোৱা নিৰ্বাচনত আমি বাহিৰৰ কেন্দ্ৰীয় আমি পাইছোঁ আমাৰ মুখ্যমন্ত্ৰী যদিও তেখেতৰ মুখ্যমন্ত্ৰী হিচাপে আমি বাহিৰৰ কেন্দ্ৰীয় বুলি তেখেতক আমি ধৰা নাছিলোঁ কাৰণ মাজুলীৰ এটা বৃহত্তৰ স্বাৰ্থত পিছতো আকৌ এই আমাৰ যিটো আসনটো বাহিৰলৈকে গুচি গ'ল বাহিৰৰ কেন্দ্ৰীয়লৈকে এতিয়া আমি সেইকাৰণে মাজুলীয়ে বাৰম্বাৰে আসনটো বাহিৰৰ কেন্দ্ৰীয়ক দি থকাতকৈ মাজুলীৰ সমষ্টিটো এইবাৰ স্থানীয় পাৰ্টিক দিয়ক বুলি আমি হয় কথাটো চিন্তা কৰি এম জি এনৰেগাৰ ঠিকাভিত্তিক কৰ্মচাৰীৰ কৰ্মবিৰতি আৰু ধৰ্ণা কাৰ্যসূচী অতিক্ৰম কৰিলে 7 দিন উল্লেখযোগ্য যে এম জি এনৰেগাৰ কৰ্মচাৰীসকলে 60 বছৰলৈ চাকৰি সুনিশ্চিত কৰা সকলো কৰ্মচাৰীৰ আৰোপীৰ ব্যৱস্থা কৰা সমবেতৰ নীতি প্ৰযোজ্য কৰা চৰকাৰী কৰ্মচাৰীয়ে লাভ কৰা সকলো সুবিধা দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনালে প্ৰতিবাদকাৰীসকলে 1 ফেব্ৰুৱাৰীৰ পৰা অসমৰ সকলো উন্নয়ন খণ্ডত এম জি এনৰেগাৰ ঠিকাভিত্তিক কৰ্মচাৰীয়ে চলাই আহিছে প্ৰতিবাদ ওদালগুৰি জিলাৰ কলাইগাঁও উন্নয়ন খণ্ডতো দৰং আৰু ওদালগুৰি জিলাৰ কৰ্মচাৰীসকলে ৰূপায়ণ কৰিছে ধৰ্ণা কাৰ্যসূচী 7 দিনৰ অন্তত ধৰ্ণাস্থলীত উপস্থিত হৈ এম জি এনৰেগাৰ কৰ্মচাৰীসকলৰ দাবীসমূহ সদনৰ মজিয়াত উত্থাপন কৰিব বুলি আশ্বাস প্ৰদান কৰে বি পি এফৰ বিধায়ক দুৰ্গা দাস বৰুৱাই কিন্তু বিধায়কগৰাকীৰ আশ্বাসক এতিয়াও বিশ্বাসত ল'ব পৰা নাই প্ৰতিবাদকাৰীসকলে আগবঢ়াইছো ওদালগুৰিৰ পৰা আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট 2005 চনতে এক অভিলাষী আঁচনি আৰম্ভ কৰিছিল এম জি এনৰেগা আৰু সেই এম জি এনৰেগাত প্ৰায় 8,000তকৈ অধিক কৰ্মচাৰী নিয়োগ কৰিছিল অসম চৰকাৰে আৰু সেই 8,000 কৰ্মচাৰী 2005 চনৰ পৰা তেওঁলোকে ব্লক অফিচে হওক বা বিভিন্ন কামত তেওঁলোকক নিয়োজিত কৰা হৈছিল অকল এম জি এনৰেগাৰ কামেই নহয় বিভিন্ন অফিচৰ বিভিন্ন যাৱতীয় কামতো তেওঁলোকক ব্যৱহাৰ কৰা হৈছিল কিন্তু তেওঁলোকৰ যি প্ৰাপ্য লাগে বা যি সুবিধা দিব লাগে সেই সুবিধা কিন্তু আজিলৈ নিদিলে যোৱা 1 তাৰিখৰ পৰা তেওঁলোকে কৰ্মবিৰতি যি তেওঁলোকৰ কৰ্মবিৰতি আৰম্ভ কৰিছে অনিৰ্দিষ্ট কাললৈ আৰু সেই কৰ্মবিৰতিৰ ফলত আজি 7 দিনত ভৰি দিলে তেওঁলোকক কিন্তু অসম চৰকাৰে এতিয়ালৈকে কোনো ধৰণৰ তেওঁলোকক সহায় নিদিলে পোনে পোনে মই যিসকল লোক আছে তেওঁলোকৰ পৰা যি কৰ্মী আছে সেই কৰ্মীসকলৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কি ক'ব আপোনালোকে যিহেতু আজি 7 দিন ধৰি আপোনালোকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে কিন্তু আপোনালোকক কোনো গুৰুত্ব দিয়া নাই চৰকাৰে কি কৰিব এতিয়া হয় যেতিয়ালৈকে আমাৰ এই দাবীসমূহ মানি নলয় তেতিয়ালৈকে আমি এই কৰ্মবিৰতি পালন কৰি যাম কাৰণ আমি 12 বছৰ ধৰি অপেক্ষাৰত বহুত আলোচনা বিলোচনা হ'ল তথাপিতো আমি আজিলৈকে এটা সুনিশ্চিত ভৱিষ্যত গঢ়িবৰ কাৰণে আগবাঢ়িব নোৱাৰিলোঁ গতিকে
বিভাগীয় কর্তৃপক্ষ তথা অসম সরকারে যেতিয়ালকে আমার এই দাবি সমূহ মানি নলয় তেতিয়ালকে আমার অবস্থান ধর্মঘট আমি পালন করিম বলে আমি সিদ্ধান্ত লৈছো। কারণ উন্নয়ন খণ্ডর প্রত্যেকটু উন্নয়নের কামত আমি জড়িত, প্রত্যেকটু আসনি আমি যদিও এম জি এনরেগার নিযুক্তি লাভ করেছো, তথাপিতো আমি উন্নয়ন খণ্ডর প্রত্যেকটু আসনিতে আমি কাম করবলগা হয়, যার কারণে আজি এই উন্নয়ন স্থবির হয়ে গেছে। তারপরে এটা বড় দুঃখ লগা কথা, আমি ওদালগুড়ি পার্টত কাম করো, আমার ভিসি ডিসিত এজনো নিয়মীয়া কর্মচারী নাই। আজি 12 বছর ধরে আমি এই ঠিকাভিত্তিক কর্মচারীখিনিয়ে উন্নয়নের কারণে বহুত কষ্ট করেছো, আর উন্নয়নের ক্ষেত্রে আমি এজনো নিয়মীয়া কর্মচারী নোহাকই আমি আগবাই লই গই আছো। তারপিছতো আজিলৈকে আমাক মাহিয়ার চকুরা চালে কোনো সুদ উত্তর নিদিলে, যেহেতু আমি নতুন এজন দক্ষ মুখ্যমন্ত্রী পাইছো, তেওঁর সুবিবেচনাত আমি যেন এটা সুন্দর ভবিষ্যতের দিকে আগবাড়ি যাব পাৰিম, সেই আশারে আমি অবস্থান ধর্মঘট পালন করে আছো। এই ধর্মঘটের প্রতি আপনার সহায় দিয়া নাই সরকারে, আপনাদের করে যাব, কিন্তু তার বিনিময় কিন্তু আপনার জনসাধারণের সরকারি ঘর আবাসগৃহের পর আরম্ভ করে বিভিন্ন উন্নয়নমূলক কামত বাধার সৃষ্টি হয়েছে, এই ক্ষেত্রে আপনাদের কি পদক্ষেপ লব যদি সরকারে আপনার দাবি মানি নলয়? হয় নিশ্চয়কৈ আমি কর্মবিরতি লওয়ার ক্ষেত্রে আমার গ্রাম্যাঞ্চলের জনসাধারণের মানে বিরূপ প্রতিক্রিয়া পড়িছে, কিন্তু হলেও কি হয় আমি যেহেতু জিয়াই থাকার মানে পরিবেশে পাবলে সক্ষম হওয়া নাই, 14,000 টাকাত আমি যেটাকে পরিয়াল চলাব নয়, সেই ক্ষেত্রে আমি জনসাধারণের সেই ক্ষেত্রে আমাকে নিশ্চয় বেয়া পাব, কিন্তু হলেও আমি কেন চলিম? আমি গোটাই জুড়ি 8,500 কর্মচারী, 8,500টা পরিয়াল, সেই 500টা পরিয়াল যদি আমি চলবলে অক্ষম হয় তো সেই ক্ষেত্রে আমি জনসাধারণ নিশ্চয় আমি ক্ষমা বিচারিছো, কিন্তু হলেও আজিলৈকে সরকারে আমাক এই ক্ষেত্রে আজ 7 দিন হল কার্যসূচী কন্টিনিউ আমার চলাই নিয়া, এই 7 দিনের ভিতর একটা সুদ উত্তর আমি পাওয়া নাই, বিভাগীয় উদ্ধতম কর্তৃপক্ষের পর পাবলে সক্ষম হওয়া নাই। তার বিরুদ্ধে বিভাগীয় উদ্ধতম কর্তৃপক্ষ আমার প্রধান সচিব মহোদয় আজি একটা অর্ডার আমার প্রেরণ করেছে যে নো ওয়ার্ক নো পে, কাম নকলে পে নিদিয়ে, কিন্তু আমার এটাই এটা প্রধান দাবি হয়ে থাকবে, যেতালে সরকার বা বিভাগে আমার গুরুত্ব প্রদান নকলকে আমার কার্যসূচী অনির্দিষ্টকালে আমি চলাই লি থাকিম। আর বস্ত্র উদ্যোগের জড়িয়ে স্বনিয়োজনের পথ বাছি লৈছে গহপুরের রাজগড়ের প্রায় 20 গৰাকী মহিলায়। ব্যক্তিগত প্রচেষ্টাৰে নিজ হাতেরে বিবিধ জনগোষ্ঠীয় সাজপার, মিচিং, বড়ো, কার্বিকে ধরে অরুণাচলী কাপড় তৈয়ার করে সেই সমূহ রাজ্যের ভিন্ন প্রান্তর বহিরাজ্যতো বিক্রি করে আহিছে। কর্মমুখী এই সকল মহিলায় দেখুৱাইছে স্বনির্ভরশীলতার এক সুন্দর নিদর্শন। সকলে কিবা এটা নহয় কিবা এটা করার ইচ্ছা করে, স্বনির্ভরশীল হওয়ার সপন দেখে, মহিলা সকল পিছপরি নরয়, পুরুষের সমানে সমানে উপার্জনমুখী হবল চেষ্টা করে। আর মই উপস্থিত আছো গহপুরের রাজগড়ত, আর মূর সতীর্থয় দেখাব এটি বস্ত্র উদ্যোগ, নিজরা ইন্ডাস্ট্রি নামে এই বস্ত্র উদ্যোগটি গড়ি তুলিছে গহপুর রাজগড়ত। আর এনেদরে অঞ্চলটোর কেবাগৰাকীও যুবতী মহিলা ইয়াত সংস্থাপিত হয়েছে, আর ইয়াত বিভিন্ন জাতি জনগোষ্ঠীয় সাজপার ইয়াত তৈয়ার করে মহিলা সকলে, তাত বয় আর এনেদরে বৃহৎ এটি ইন্ডাস্ট্রি গড়ি তুলবলে চেষ্টা করেছে। বাইদেউগৰাকী আছে, বাইদেউ কোকসন আপোনালোকে ইয়াত কিমানে তাত বয়? 30 জন এনেকা হয়, 30 জন আছে। আর কি কি সাজ পোশাক ইয়াত বোয়া হয়? ইয়ার অরুণাচল কাপড় বোয়া হয়, কিন্তু ফুল বিলাক তো জিকম আদি আর নিচি এইবিলাক সব বোয়া হয় আর আমার ইন্ডাস্ট্রির। বড় জনগোষ্ঠীয় সাজপার ইয়াত প্রস্তুত হয় নাকি? বড় জনগোষ্ঠী আর খার্বি মিচিং সব মিলাই বই। আর বিক্রি কত করে এই সময়? বিক্রি আমি অরুণাচলতে করে, অরুণাচল কাপড় বই বই যায়, তাহলে লই যায় না আপনাদের ইয়ার পর পাঠায়? লই যায় পাঠায়ও, এটি একটু কি হোলসেলও দিয়ে আর লই যায়। আপনাদের ধুনিয়াকে চলি থাকিব পারে আপনাদের? চলি থাকি, চলি আছে আর ইতিয়া, আর চলি থাকিব পারিব, উপার্জন ভাল হয়। উপার্জন ভাল হয় আর এরি এরি এরিও বইয়ে হয় নিশ্চয়কৈ। আসলে এনেদরে মূল সতীর্থ দেখাইছে, এয়াই হয়েছে স্বাবলম্বিতার এক উৎকৃষ্ট নিদর্শন, কারণ এই রাজগড় অঞ্চলের মহিলাসকলে এই নিজরা ইন্ডাস্ট্রিত নিজ হাতে কাপড় বইছে, আর এই সমূহ অসমৰ বিভিন্ন প্রান্তর বজারের বহিরাজ্য অরুণাচললৈও এই সমূহ রপ্তানি করে আর যথেষ্ট ভাল উপার্জন করে, আর এক সুন্দর নিদর্শন বলে কব লাগবে স্বাবলম্বিতার ক্ষেত্রে এই সকল রাজগড় মহিলার। কিমান নিষ্ঠুর হব পারে জীবশ্রেষ্ঠ একাংশ মানব,
প্ৰচণ্ড শীতত পথৰ কাষতে বহি পথৰ কাষতে থকা হাবিত পেলাই থৈ গ'ল নৱজাতক। গোলাঘাটৰ পুৰণি আমোলাপট্টিত সংঘটিত হ'ল এই হৃদয় বিদাৰক ঘটনা। স্থানীয় একাংশ লোকে নৱজাতকৰ ক্ৰন্দন শুনাৰ পাছতে প্ৰত্যক্ষ কৰে দুৰ্ভগীয়া নৱজাতকটিক। আৰক্ষীয়ে নৱজাতকটিক উদ্ধাৰ কৰি গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসা সেৱা প্ৰদান কৰে। আৰু জানিব পৰা অনুসৰি সোমবাৰে বিয়লিৰ ভাগত জন্ম লাভ কৰে এই ল'ৰা সন্তানটিয়ে। উদ্ধাৰ হোৱা নৱজাতকটিৰ ভৰিৰ অংশত আছে এটা চিকিৎসালয়ৰ টিকট। আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰি পাষাণ পিতৃ মাতৃৰ সন্ধান অব্যাহত ৰাখিছে। কোনে পেলাই থৈ গৈছে বা কি সন্দেহ কৰিছে আপুনি? আশা কৰি মানে ভাবিছো, কাৰণ ইমান ধুনীয়াকৈ কাপোৰ কানি পিন্ধাই সেই নাৰী হৰাই নাই বাচ্ছাটো, দুই এদিনৰ বাচ্ছা হয়। মহানগৰীৰ নৃশংস হত্যাকাণ্ডৰ নতুন মোড়। একাউণ্টেণ্ট অক্ষয় কলিতাক জেৰা চলাইছে সম্প্ৰতি আৰক্ষীয়ে। পুৱাই ফটাশিল থানাত হাজিৰ হয় একাউণ্টেণ্ট অক্ষয় কলিতা। মৃত অনু হাজৰিকাৰ বেংকৰ সকলো কাম কাজৰ চোৱা চিতা কৰিছিল অক্ষয়ে। দেওবাৰে নিশা 10-11 বজাৰ ভিতৰত দুৰ্বৃত্ত প্ৰৱেশ কৰিছিল ঘৰত, হেলমেট পৰিধান কৰি দুৰ্বৃত্ত প্ৰৱেশ কৰিছিল ঘৰত। এই মুহূৰ্তৰ কিছু আপডেট আমি জনাইছোঁ। চাঞ্চল্যকৰ অনু হাজৰিকাৰ হত্যাকাণ্ড সন্দৰ্ভত কিছু ক্লিউ আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে, আৰু তাৰ ভিতৰত আমি অন্যতম ক্লিউ এই মুহূৰ্তত জনাইছোঁ যে দেওবাৰে নিশাৰ ভাগত সংঘটিত হৈছিল সেই লোমহৰ্ষক হত্যাকাণ্ডটো। নিশা প্ৰায় 10-11 বজাৰ ভিতৰত দুৰ্বৃত্তই প্ৰৱেশ কৰিছিল তাৰাহীৰা কমপ্লেক্সত, হেলমেট পৰিধান কৰি দুৰ্বৃত্তই প্ৰৱেশ কৰিছিল ঘৰত। সোমবাৰে আটক কৰা প্ৰাণজিত কলিতা আৰু জিন্তু শৰ্মাক আজি পুনৰ থানাত জেৰা চলাইছে আৰক্ষীয়ে। ঘাতকৰ বলি হোৱা অনু হাজৰিকাৰ গাড়ী চালক হিচাপে কৰ্মৰত আছিল প্ৰাণজিত কলিতা। অনু হাজৰিকাৰ এটা ঘৰৰ কেয়াৰটেকাৰ আছিল জিন্তু শৰ্মা। মোবাইল ফোন জব্দ কৰি দুয়োজনকে নিশাই মুকলি কৰি দিয়ে যদিও সম্প্ৰতি পুনৰ জেৰা চলোৱা হৈছে পৃথকে পৃথকে। ফটাশিল আৰক্ষীয়ে জেৰা চলাই আছে। তদন্তৰ খাতিৰত যিকোনো সময়তেই জিন্তু আৰু প্ৰাণজিতক থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আৰক্ষীয়ে। অনু হাজৰিকাৰ হত্যাকাণ্ডত তদন্ত চলি থকাৰ মাজতে মটিভ সম্পৰ্কেও নিশ্চিত হৈছে আৰক্ষী। ধনৰ লালসতে হত্যাৰ বলি হৈছে অনু হাজৰিকা। আৰু ঘটনা শেহতীয়া তথ্য লাভ কৰিবলৈ আমি এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৰ সৈতে। উৎপল, এটাৰ পিছত আনটো নতুন নতুন তথ্য সন্মুখলৈ আহিছে, আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ যে দেওবাৰী নিশাৰ ভাগত সংঘটিত হৈছিল সেই লোমহৰ্ষক হত্যাকাণ্ডক ঘাতকে হেলমেট পৰিধান কৰি আহিছিল, এইখিনি তথ্য এই মুহূৰ্তত আৰক্ষীয়ে জনাইছে। হয় চাব, এটাৰ পিছত এটা নতুন নতুন তথ্য পোহৰলৈ আহিছে সময় কলাৰ লগে লগে। আৰু এই মুহূৰ্তত যি অক্ষয়ৰ নাম আমি ৰাতিপুৱাৰে পৰা সম্প্ৰচাৰ কৰি আছিলোঁ আৰু অক্ষয়ৰ কথা কৈ আছিলোঁ, অক্ষয় কুমাৰ তেখেতৰ নাম, আৰু তেখেতক ফটাশিল আৰক্ষী থানাত হাজিৰ হৈছে। ৰাতিপুৱা 9:30 বজাত আহি উপস্থিত হৈছে আৰু তেখেতক ভিতৰ ভাগত এতিয়া তদন্ত অব্যাহত ৰাখিছে, সোধপোছ অব্যাহত ৰাখিছে। তেখেতে যিহেতু অতি ঘনিষ্ঠ আছিল বুলি এই মুহূৰ্তত আৰক্ষীৰ উচ্চপদস্থ বিষয়াই জনাইছে যে যিগৰাকী অনু হাজৰিকা ইতিমধ্যে মৃত্যু হৈছে বা নিঃসংসভাৱে হত্যাকাণ্ডত বলি হৈছে, তেখেতৰ লগত যথেষ্ট সু সম্পৰ্ক আছিলে আৰু অতি ঘনিষ্ঠ আছিলে। আৰু আন এটা বিশেষ তথ্য এই মুহূৰ্তত আহি পৰিছে, দেওবাৰে নিশা 10-11 বজাৰ ভিতৰত হেলমেট পৰিধান কৰি হাতত হেণ্ড গ্লোভছ পৰিধান কৰি দুজন লোক প্ৰৱেশ কৰিছিলে ভিতৰ ভাগত, আৰু সেই প্ৰৱেশ কৰা ভিজুৱেল পাইছে কিন্তু তাৰ পৰা ওলাই অহা ভিজুৱেল পোৱা নাই, কিয়নো যি মূল বিদ্যুৎ সংযোগ আছে মূল বিদ্যুৎ সংযোগ চি চি কেমেৰাৰ পৰা বিচ্ছিন্ন কৰি দিছিলে প্ৰৱেশ কৰিয়ে, সেই ধৰণৰ দৃশ্যসমূহো সংগ্ৰহ কৰিছে। আৰু আমি এই মুহূৰ্তত উল্লেখ কৰিছোঁ, মুখত হেলমেট পৰিধান কৰি দুজন লোক প্ৰৱেশ কৰিছিলে নিশা 10-11 বজাত, আৰু অক্ষয় কুমাৰে যিহেতু গোটেই ঘটনা প্ৰথমে গম পাইছিলে, তেওঁ কেনেকৈ গম পাইছিলে সেয়েহে তেওঁক আজি ৰাতিপুৱাই হাজিৰ হ'বলৈ নিৰ্দেশ দিছিলে আৰু ৰাতিপুৱা ঠিক 9 বজাতে আহি উপস্থিত হৈছে আৰু ভিতৰ ভাগত তেখেতক ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে। আৰু যি ৰাজ্য কপাই যি হত্যাকাণ্ড সংঘটিত হৈছে, হত্যাকাণ্ড যে ধনৰ বাবে হৈছে সেয়া কিন্তু স্পষ্ট হৈ পৰিছে, কিয়নো অনু হাজৰিকাই ইয়াৰ পৰা আজিৰ পৰা 3 বছৰ পূৰ্বে গুৱাহাটী মহানগৰীৰ কোনো এখন থানাত গৈ নিজে আচলতে এখন এজাহাৰ দাখিল কৰিছিলে। সেই এজাহাৰত স্পষ্টভাৱে উল্লেখ কৰিছিলে যে মোৰ সম্পত্তি, অজস্ৰ ধন সম্পত্তি আছে, সম্পত্তিখিনি কি কৰি মোৰ আত্মীয় স্বজনে কেতিয়াবা এই সম্পত্তিখিনি হয়তো মোৰ পৰা নামৰ পৰা অন্য নামলৈ নিব পাৰে, এই ধৰণে কিন্তু তেওঁ প্ৰায় 3 বছৰ পূৰ্বে এজাহাৰ দাখিছিলে গুৱাহাটী মহানগৰীৰ আন এখন থানাত। এই কথাও কিন্তু এতিয়া সময় কলাৰ লগে লগে পোহৰলৈ আহিছে, অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি যে ধনৰ বাবে হত্যাকাণ্ড সংঘটিত হৈছিলে আৰু এই কথা কিন্তু তেখেতে পূৰ্বৰে পৰা জানিছিলে যে অনু হাজৰিকাই পূৰ্বৰে পৰা জ্ঞাত হৈছিলে তেখেতৰ ধনৰ পিছত যে কোনোবা এজন ব্যক্তি পৰি আছে, সেই কথা কিন্তু তেখেতে গম পাইছিলে। আৰু যিহেতু তেখেতৰ স্বামী ঢুকাইছিলে, সমান্তৰালভাৱে সন্তান ঢুকাইছিলে, 2015 চনৰ সন্তানে দুৰ্ঘটনা সংঘটিত হৈ দিল্লীত ঢুকাই বুলি আমাক উল্লেখ কৰিছে, আৰু বেংগলৰ তেওঁ ইঞ্জিনিয়াৰ আছিলে তেখেতৰ ল'ৰাজন। সমান্তৰালভাৱে যিহেতু উল্লেখ কৰিছোঁ যে
গুৱাহাটী মহানগৰীৰ আন এখন থানা, সেই থানাখন কিছু সময় পিছত আমি নাম উল্লেখ কৰিম। সেই থানাখনত তিনি বছৰ পূৰ্বে এখন এফ আই আৰ দাখিল কৰিছিলে ফাৰ্ষ্ট ইনভেষ্টিগেশ্যন ৰিপৰ্ট হিচাপে, যে তেওঁৰ যি ধনৰাশি আছে, বিশাল ধনৰাশিৰ পৰৱৰ্তী উত্তৰধাৰী কোন হ'ব, এইধৰণে তেওঁ এখন ভয় ভাবুকি থকা বুলি এখন এজাহাৰ দাখিল কৰিছিলে। আৰু সেই এজাহাৰৰ পিছত আৰক্ষীয়েও কোনো ব্যৱস্থা লোৱা নাছিলে, যাৰ ফলত এই ধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে বুলি এই মুহূৰ্তত কিন্তু স্পষ্ট হৈ পৰিছে। কাৰণ তিনি বছৰ পূৰ্বতে এফ আই আৰ দিয়াৰ পিছতো আৰক্ষী প্ৰশাসনে কিয় ব্যৱস্থা গ্ৰহণ নকৰিলে সেয়া কিন্তু এই মুহূৰ্তত লক্ষণীয় হৈ পৰিছে। কাৰণ আৰু অক্ষয় যি আমি অক্ষয় কুমাৰৰ কথা উল্লেখ যদি কৰোঁ, অক্ষয় কুমাৰ আৰক্ষীৰ দৃষ্টিত এতিয়ালৈকে যি ধৰণৰ কথা আহি পৰিছে, অক্ষয় কুমাৰ অতিকৈ ঘনিষ্ঠ আৰু খুবেই ঘনিষ্ঠ। তেখেতৰ বেংকৰ লেনা দেনাৰ পৰা ৰুম ভৰা তোলালৈকে বা যি বৃহৎ বৃহৎ অট্টালিকা আছে, সাতমহলীয়া অট্টালিকা তিনিটা আছে, এই তিনিটা অট্টালিকাৰ প্ৰত্যেকখন ঘৰৰ ভাড়া বা ৰুম ৰেণ্ট কিমান আহিব, গোটেই তদন্ত কিন্তু বা গোটেইখিনি যদিহে চোৱা যায় তথ্য সংগ্ৰহ কৰিছিলে অক্ষয় কুমাৰে। আৰু অক্ষয় কুমাৰ এজন বয়সস্থ লোক, তেখেতৰ বন্ধু আছিলে, আৰু এই অক্ষয় কুমাৰে কিয় প্ৰথম পৰ্যায়ত গম পালে আৰু যোৱাকালি কিন্তু তেওঁ গম পাই কিয় সেই স্থানত উপস্থিত হোৱা নাছিল বা কিয় খবৰ লোৱা নাছিল, এই কিন্তু সকলো ঘটনা কিন্তু ইতিমধ্যে ৰহস্য ঘনীভূত কৰি তুলিছে। আৰু সমান্তৰালভাৱে তিনি বছৰ পূৰ্বে আৰক্ষী থানাত গৈ এফ আই আৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে কিয় ব্যৱস্থা গ্ৰহণ নকৰিলে সেয়া কিন্তু এই মুহূৰ্তত কিন্তু এক ডাঙৰ ৰহস্যৰ সৃষ্টি কৰিছে। কাৰণ তেওঁ তিনি বছৰ পূৰ্বেই জানিছিল যে তেওঁৰ যি বিশাল সম্পত্তি ৰাখি আছে, সেই সম্পত্তিৰ উত্তৰসূৰী কোন হ'ব বা উত্তৰসূৰীৰ বাবে কি ধৰণৰ ব্যৱস্থা কৰিব, এই যি মতো লৈছে বা নিঃসংশভাৱে হত্যাকাণ্ড যে মতো যে এক প্ৰকাৰ আৰু সম্পত্তিৰ লালসায়ে সেয়া কিন্তু হৈ ঠিক হৈ পৰিছে আৰু সেই কথা কিন্তু স্পষ্ট হৈ পৰিছে। আৰু পুনৰ উল্লেখ কৰিছোঁ, এই মুহূৰ্তত নিশা 10 বজাৰ পৰা 11 বজাৰ ভিতৰত দুজন হেলমেট পৰিধান কৰা যুৱক প্ৰৱেশ কৰিছিলে, কিন্তু যুৱকজন প্ৰৱেশ কৰা দৃশ্যহে বন্দী হৈছে, তাৰ ভিতৰৰ পৰা ওলাই অহা দৃশ্যবন্দী হোৱা নাই। কিয়নো যি প্ৰৱেশ কৰিয়ে তেখেতসকলে যিহেতু লক ভঙা নাই, এই মুহূৰ্তত এটা কথা উল্লেখ কৰিম, যি মূল প্ৰৱেশ পথ আছে, প্ৰৱেশ পথৰ মূল গেট ভঙা নাই, কিয়নো নিজে নিজে খোলা আছে, বা তেখেতসকলৰ লগত ডুপ্লিকেট চাবি আছিলে বা তেখেতসকলৰ আত্মস্বজনৰ ৰূপ ধৰি হয়তো মাত বোল কৰি পিনেহে প্ৰৱেশ কৰিব লাগিব। আৰু মূল বেডৰুমত কিন্তু এই হত্যাকাণ্ড সংঘটিত হোৱা নাই, মুঠ 5টা বেডৰুম আছে, তাৰে মূল বেডৰুমত হত্যাকাণ্ড সংঘটিত নহয়, চুকৰ ফালে থকা আন এটা বেডৰুমত হত্যাকাণ্ড সংঘটিত হৈ কৰি বিছনাৰ তলত প্ৰৱেশ কৰি থৈ দিছিলে। আৰু যিধৰণৰ হত্যাকাণ্ড সংঘটিত হৈছিলে, সেই হত্যাকাণ্ড চাই কিন্তু দক্ষিণাত্য চিনেমাতে কোনো কোনে কম নহয়, কাৰণ হাতত কলা ফিটাৰে মেৰপেজ দিয়া আছিলে, ভৰিত কলা ফিটাৰে মেৰপেজ দিয়া আছিলে আৰু মুখত নেপকিন ভৰাই চেলো টেপ মাৰি থৈ দিছিলে। এক প্ৰকাৰ ক'ব গ'লে দাক্ষিণাত্য চিনেমাত যিধৰণৰ দৃশ্য দেখুওৱা হয় ভয়ংকৰ, সেই দৃশ্য সেই তাত পৰিলক্ষিত হৈছিলে। আৰু গোটেই ঘটনাৰাজি যদিহে চোৱা যায়, যিহেতু সেই লজখনত টকা পইচাৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ, যি লজখনত যিহেতু প্ৰত্যেক দিনে যিহেতু তাতে বিৰুবাৰী কেঞ্চাৰ হস্পিটেল আছে, কালীচৰণ দাস নাৰ্ছিং হোম আছে, জি এম চি মেডিকেল কলেজ হস্পিটেল আছে, প্ৰত্যেকখন হস্পিটেলত যিসকল অভিভাৱক আহে, সেই অভিভাৱকসকলে তাত থাকে বা কিছু সংখ্যক লোকে খবৰ ল'বলৈ আহি সেই স্থানত থাকে, সেয়েহে তেখেতে যি ধৰণৰ বুক এণ্ট্ৰি কৰে সেই স্থানত কিন্তু আমি চাৰিজন এখন ভিডিঅ' আমি ইতিমধ্যে বাতৰিযোগে সম্প্ৰচাৰ কৰিছোঁ, এখন তাতে নাম লিষ্ট আছে, তাতে অনু হাজৰিকাৰ নামটো প্ৰথমত আছে আৰু দ্বিতীয়তে আছে জিন্তু শৰ্মা। আৰু জিন্তু শৰ্মাই তেখেতৰ ভাত পানী বনোৱাকে ধৰি সকলো কাম কাজ কৰি দিয়ে, অৰ্থাৎ কেয়াৰটেকাৰ হিচাপে আছিলে। আৰু জিন্তু শৰ্মাক যোৱাকালি আটক কৰিছিলে আৰু তাৰে তলত এজন নাম আছে অনুপ শৰ্মা, আৰু অনুপ শৰ্মাক ইতিমধ্যে কিন্তু আটক কৰিবলৈ সক্ষম হোৱা নাই। এই মুহূৰ্তত আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল ওলাই গৈছে, মোৰ সতীৰ্থই দেখুৱাব যদি সম্ভৱ হয়, তদন্তৰ বাবে তেখেতসকলে আকৌ বাহিৰলৈ ওলাই গৈছে, কি কি তদন্ত পায় বা কি কি ক্লু পায়। আৰু আমাৰ হাতত যি খবৰ আছে, কিছু সময় পিছতে কিন্তু মৃতদেহ আহি পাব, আৰু মৃতদেহ কোনে আচলতে পৰিয়ালৰ, যিহেতু তেখেতৰ কোনো ইতিমধ্যে পূৰ্বৰে পৰা অনু হাজৰিকাৰ পৰিয়ালৰ লগত কোনো ধৰণৰ সু সম্পৰ্ক নাছিল, কাৰণ টকা পইচাৰ বাবে সু সম্পৰ্ক তেখেতে বজাই ৰখা নাছিল। তেখেতে পূৰ্বৰে পৰা এক প্ৰকাৰ ভয় ভাবুকিত কটাইছিল আৰু নিশ্চিত আছিল যে তেখেতসকলে যে তেখেতৰ সা সম্পত্তিখিনি কোনো লোকে বা কোনো অধিগ্ৰহণ কৰিব পাৰে। উৎপল, অৰ্থাৎ এটা কথা স্পষ্ট যে আপুনি জনোৱা তথ্য অনুসৰি তিনি বছৰ পূৰ্বে তেওঁ এখন এজাহাৰ দাখিল কৰিছিল, সম্পত্তিক লৈ তেওঁ যথেষ্ট নিৰাপত্তাহীনতাত ভুগিছিল, গতিকে আৰক্ষীৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হয়। এজাহাৰ দাখিল কৰাৰ পিছতো মহিলাগৰাকীৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে আৰু যাৰ পৰিণতিত ঘাতকৰ বলি হ'বলগীয়া হ'ল অনু হাজৰিকা। হয়, সেই কথা আমি স্পষ্টভাৱে উল্লেখ কৰিছোঁ জয়ন্ত, যিহেতু সময় ওকলাৰ লগে লগে প্ৰতিটো কথা পোহৰলৈ আহিছিলে। তিনি বছৰ পূৰ্বে গুৱাহাটী মহানগৰী এখন য'ত স্মাৰ্ট আৰক্ষী বুলি কোৱা হয় সেই থানা এখনতে গোচৰ দিয়া হৈছিলে যে তেওঁ সম্পত্তিখিনি নিৰাপত্তাহীনতাত ভুগিছে, যিকোনো মুহূৰ্তত কোনো লোকে অধিগ্ৰহণ কৰিব পাৰে বা যিহেতু তেওঁৰ 100 কোটিতকৈ অধিক টকা স্থাৱৰ সম্পত্তি আছে আৰু অস্থাৱৰ সম্পত্তি আছে, এইসমূহৰ উত্তৰধাৰী কোন হ'ব, যিহেতু পৰিয়ালৰ লোকৰ লগত তেখেতৰ এটা সু সম্পৰ্ক নাছিলে পৰিয়ালৰ কোনো লোকৰ লগতে, সেইসমূহ সম্পত্তি কাক দিব বা কি ধৰণে চলিব, এই যি তেখেতে বিপদত পৰিম বুলি আগজাননী পাইছিলে আৰু সেই আগজাননী পাই আৰক্ষী থানাৰ ওচৰ চাপিছিলে। আৰক্ষীয়ে কিন্তু সেই সময়ত কোনো ধৰণৰ এই গোচৰটো গুৰুত্ব আৰোপ নকৰিলে, যদি গুৰুত্ব আৰোপ কৰিলেহেঁতেন তেতিয়াহ'লে এই ধৰণৰ ঘটনা নিশ্চয়কৈ নঘটিলহেঁতেন। আৰু যদিহে চোৱা যায় 2021 বৰ্ষত যি বৰুৱা দম্পতীৰ হত্যাকাণ্ড সংঘটিত হৈছিল, সেই সময়ত কিন্তু আৰক্ষী প্ৰশাসনৰ যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থাৰথী মহন্ত সমান্তৰালভাৱে চি পিগৰাকীয়ে উল্লেখ কৰিছিলে যে এখন বিশেষ আইন অনা হ'ব আৰু সেই আইনখনৰ জৰিয়তে 60ৰ ঊৰ্ধৰ যিসকল লোক থাকে সেই লোকসকলক সুৰক্ষা দিয়া হ'ব বা তেখেতসকলৰ ঘৰত গৈ আমাৰ আৰক্ষী প্ৰশাসনে ব্যৱস্থা ল'ব, কিন্তু সেই ধৰণৰ কোনো ধৰণৰ ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই। এই পাহাৰৰ পৰা যদি
চোৱা যায় আৰক্ষীৰ যি ধোৱাং বাং নীতি সেই কথাই কিন্তু পুনৰ স্পষ্ট হৈ পৰিছে। কাৰণ তিনি বছৰ পূৰ্বে এখন এজাহাৰ দাখিল কৰাৰ পিছতো বা আৰক্ষী প্ৰশাসনক জনোৱাৰ পিছতো কিয় গুৰুত্ব আৰোপ নকৰিলে, প্ৰায় 100 কোটিতকৈ অধিক টকাৰ সম্পত্তি থকা বুলি নিজে উল্লেখ কৰিছে। আৰু সমান্তৰালভাৱে কালিৰে পৰা আমি যি দৃশ্য দেখুৱাই আহিছিলোঁ, যিহেতু হীৰা টাৱাৰটো তেখেতৰে হয়, সমান্তৰালভাৱে আন তেনেকুৱা মুকেশ জুন্দাইৰ যিসমূহ থাকে, একোটা কোঠালীৰ পৰা ভাড়া আহে 30,000-40,000 টকা, সাতমহলীয়া অট্টালিকাটোৰ পৰা আহে প্ৰায় মাহদিনত কোটিৰ ওচৰত ভাড়া, এই গোটেইখিনি কথা যদি চোৱা যায়, এই গোটেইখিনি চোৱা চিতা কিন্তু অক্ষয় কুমাৰে কৰিছিল। আৰু অক্ষয় কুমাৰক এতিয়া ফটাখিল আৰু কিনাৰ ভিতৰ ভাগত তেখেতক সোধপোছ কৰিছে। আৰু সমান্তৰালভাৱে মই নাম উল্লেখ কৰিছোঁ প্ৰাণজিৎ কলিতা যিগৰাকী চালক, তেখেতকো ভিতৰত ৰখা হৈছে। আৰু জিন্তু শৰ্মা যিগৰাকী কেয়াৰটেকাৰ আছিলে, তেখেতকো ভিতৰত সোধপোছ কৰি থকা হৈছে। যিহেতু যোৱাকালিয়ে তেখেত জিন্তু শৰ্মা আৰু প্ৰাণজিৎ কলিতাক আটক কৰিছিলে, আটক কৰি আনি সোধপোছ কৰিছিলে, সোধপোছ কৰি তেখেতক মোবাইলখন জব্দ কৰিছিলে। আৰু যদি গোটেই ঘটনাৰ যদি আমি চাওঁ, তেতিয়াহ'লে এটা কথা উল্লেখ কৰিম, যিগৰাকী নাম উল্লেখ কৰিছোঁ প্ৰাণজিৎ অক্ষয় কুমাৰ, অক্ষয় কুমাৰে ৰাতিপুৱাতে ঘটনাৰ যি গম পাই জনাইছিলে প্ৰাণজিৎ কলিতাক আৰু জিন্তু শৰ্মাক, জিন্তু শৰ্মা আৰু প্ৰাণজিৎ কলিতাক যেতিয়া ফোন কৰি জনাইছিলে, তেতিয়া কৈছিলে তোমালোকে যেতিয়া ভিতৰলৈকে যাবা অকলে এজনো নাযাবা, এই কথাষাৰ কিন্তু কৈছিলে। এই কথাষাৰ কোৱাৰ পিছতে কিন্তু নিশ্চয়কৈ ৰহস্য ঘনীভূত অধিক হৈ পৰিছে। কাৰণ কিয় অকলে যাব মানা কৰিলে, যিহেতু অক্ষয় কুমাৰে অতি ঘনিষ্ঠ আছিল, সকলো কথা জানিছিল, লেনা দেনাৰ পৰা আদি কৰি তেখেতৰ বেংক বেলেঞ্চৰ পৰা হওক, যদিহে চোৱা যায় সমস্ত কাহিনী, তিনিখন লজত কোনটো ৰুমত কোন লোক থাকে, বা যদিহে আৰু যিজন হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছত যিহেতু বিদ্যুৎ কৰ্তন কৰি দিয়া হৈছে, কিন্তু চি চি কেমেৰা তাৰ কাটি দিয়া হোৱা নাই, তাৰ পৰিৱৰ্তে চি চি কেমেৰাৰ যি বিদ্যুৎ কৰ্তন থাকে সেই মূল বিদ্যুৎহে কৰ্তন কৰি দিয়া হৈছে, তাৰ পৰাই কিন্তু ৰহস্যৰ ঘনীভূত সৃষ্টি হৈছে। কাৰণ যিসমূহ এম চি বি তাৰ থাকে, সেই তাৰ এটা নিৰ্দিষ্ট পইণ্টতহে থাকে চি চি কেমেৰাটো, সেই নিৰ্দিষ্ট পইণ্টত তাৰটো কিয় কাটি দিলে সেয়া কিন্তু এই মুহূৰ্তত ৰহস্য সৃষ্টি কৰিছে। অকল চি চি কেমেৰা বাহিৰতে নাই, ভিতৰ ভাগত যিধৰণৰ ডাইনিং টেবুল আছে, ডাইনিং টেবুলতো চি চি কেমেৰা আছে, আৰু যিসমূহ কোঠালী আছে প্ৰতিটো কোঠালীতে কিন্তু চি চি কেমেৰা আছে। ভিতৰ ভাগত যেতিয়া মই প্ৰৱেশ কৰিছিলোঁ সেইসমূহ দৃশ্য দেখুৱাইছিলোঁ, আৰু যিধৰণৰ নেপকিন আছিলে সেই নেপকিনখন কিন্তু বাহিৰৰ যি ডাইনিং টেবুল আছে, ডাইনিং টেবুলত পৰি ৰৈছিলে, আৰু সেই নেপকিনৰে সপাদি কিন্তু মৃত্যু কৰা হৈছিলে বা হত্যা কৰা হৈছিলে অনু হাজৰিকাক। নিশ্চয় এতিয়া প্ৰশ্ন উৎপল যে ঘাতকক কেতিয়ালৈ চিনাক্ত কৰা হ'ব, 24 ঘণ্টা উকলি গৈছে এই ঘটনা পোহৰলৈ অহাৰ, গতিকে কিমান আৰু সময়ৰ প্ৰয়োজন হ'ব আৰক্ষীক, যিহেতু জানিব পৰা অনুসৰি যিসমূহ তথ্য আপুনি আমাক জনাইছে যে অতি ঘনিষ্ঠ লোকেই এই হত্যাকাণ্ডত জড়িত আছে, ক'ত চি চি কেমেৰাৰ তাঁৰ আছে বা ক'ত কেনেকুৱা ধৰণৰ কোঠা আছে, ক'ত কিমান টকা ৰখা হৈছিল সকলো জানে, গতিকে জনা শুনা ব্যক্তিয়ে এই হত্যাকাণ্ডত জড়িত বুলি ইতিমধ্যে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে, কিন্তু আৰু কিমান সময়ৰ প্ৰয়োজন হ'ব ঘাতকক চিনাক্ত কৰিবলৈ আৰক্ষীক? হয় চাওক, মহানগৰ আৰক্ষী আয়ুক্তগৰাকী ইতিমধ্যে উল্লেখ কৰিছে যে অতি কম সময়ৰ ভিতৰতে ধৰা হ'ব বুলি, কিন্তু যদিহে তেনেকৈ চোৱা যায় তেতিয়াহ'লে কিন্তু কিমান কম সময়ৰ প্ৰয়োজন হ'ব, ইতিমধ্যে 24 ঘণ্টা উকলি গ'ল, কি তদন্ত নামত কি আগবঢ়াইছে, বা চি চি টি ভি কেমেৰা যি দুজন লোকৰ দৃশ্য আজি আহিছে নিশা 10 বজাৰ পৰা 11 বজাৰ ভিতৰত প্ৰৱেশ কৰা, সেই লোকজনক কিয় আটক কৰিবলৈ সক্ষম হোৱা নাই, এনে ক্ষেত্ৰত কিন্তু মই এটা কথা যদি উনুকিয়াওঁ, মই ৰাতিপুৱাৰ ভাগতে উনিয়াই কৈছোঁ আৰু এতিয়াও উনুকিয়াম, যিহেতু 15 ডিচেম্বৰত যি নিজৰ কন্যা সন্তানক বলাৎকাৰ কৰি হত্যা কৰিছিলে বৰাগাঁৱৰ বাল বাহাদুৰ ছেত্ৰী নামৰ এজন লোকে, সেই লোকজনৰ যেতিয়া সেই সংঘটিত হৈছিলে, আমি জইন চি পিগৰাকী আৰ চি পিগৰাকীৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ, তেতিয়াও তেখেতে আশ্বাস দিছিলে যে 24 ঘণ্টাৰ ভিতৰতে কৰায়ত্ব কৰা হ'ব, কিন্তু সেই 24 ঘণ্টা আজিলৈকে হৈ নাহিলে। কাৰণ ডিচেম্বৰ 15 তাৰিখতে সেই ধৰণৰ হত্যাকাণ্ড সংঘটিত হৈছিলে আৰু ডিচেম্বৰ 15 তাৰিখে এতিয়া প্ৰায় ফেব্ৰুৱাৰী 15 তাৰিখ পাবৰ হ'ল, দুমাহ উকলি গ'লে, দুমাহৰ মাজত কিন্তু সেই পিতৃগৰাকীক আজিলৈকে আটক বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহ'ল। সমান্তৰালভাৱে যদিহে চোৱা যায় মডাৰ্ণ ইংলিছ স্কুলৰ যিধৰণে হত্যা জিনজিৰিৰ হত্যাকাণ্ড যদিহে চোৱা যায় আত্মহত্যাৰ ৰূপ দিয়া হৈছিলে, সেই জিনজিৰি হত্যাকাণ্ডৰ সময়তো কোৱা হৈছিলে যে অধ্যক্ষগৰাকীক 30 মিনিটৰ ভিতৰত আমি গ্ৰেপ্তাৰ কৰি দিম বা আটক কৰি দিম বুলি এচ চি পি হিমাংশু দাসে আৰু ডি চি পি সুব্ৰজিৎ বৰুৱাই কিন্তু কথা দিছিলে, সেই কিন্তু কথা হৈ ৰ'ল, পৰৱৰ্তী পৰ্যায়ত গোপনে গৈ কিন্তু সাক্ষী দি আহিলে। এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে, যি স্থানত এফ আই আৰ দিয়াৰ পিছতো কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে, তাৰ বিপৰীতে কিন্তু অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ নিচিনা নীতিহে অৱলম্বন কৰি আহিছে আৰক্ষীয়ে। ঘটনা সংঘটিত হোৱাৰ পিছত আশ্বাস প্ৰদান কৰিয়ে যেন সীমাবদ্ধ হয় আৰক্ষীৰ দায়িত্ব বা আৰক্ষীৰ তদন্ত, আৰু সেই কথাই বিগত সময়ছোৱাত পোহৰলৈ আহিছে, আৰু গতিকে অনু হাজৰিকাৰ ক্ষেত্ৰত আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰে, ঘাতকক চিনাক্ত কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব, দৃষ্টি থাকিব সকলোৰে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰতো। উৎপল, আপুনি তথ্য সংগ্ৰহ কৰক, পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু এনেদৰেই হিন্দী চিনেমাৰ কায়দাৰে 60 ঊৰ্ধৰ এগৰাকী মহিলাক হত্যা কৰা হ'ল, কোটি কোটি টকাৰ সম্পত্তিৰ গৰাকী অনু হাজৰিকা, আৰু সম্পত্তিয়েই কাল হ'ল মহিলাগৰাকীৰ বাবে, অতি পৰিচিত ঘনিষ্ঠ লোকেই এই হত্যাকাণ্ড সংঘটিত কৰা বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে, যদিও এই মুহূৰ্তলৈকে কিন্তু ঘাতকক চিনাক্ত কৰিব পৰা নাই আৰক্ষীয়ে।
আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। মিডডে 18ত সময় হ'ল এটি বাণিজ্যিক বিৰতিৰ।